असम में साइबर अपराध की बढ़ती घटनाओं के बीच ही लाहौरी घाट के बुआलगुड़ी में साइबर अपराध गिरोह से जुड़ा एक शख्स गिरफ्तार किया गया है। सिराजुल इस्लाम नामक यह शख्स विभिन्न ऐप की मदद से साइबर क्राइम को अंजाम दे रहा था। थनी नामक ऐप के जरिए इन दिनों वह लोगों को ठग रहा था। एक पीड़ित की शिकायत के आधार पर मोरीगांव के पुलिस अधीक्षक समीरन वैश्य ने अभियान चलाकर सिराजुल इस्लाम को गिरफ्तार किया। सिराजुल इस्लाम की पत्नी को हिरासत में लेकर की गई पूछताछ के बाद ही इस बड़े नेटवर्क का खुलासा हुआ। सिराजुल के घर से पुलिस ने 121 सिम कार्ड, 5 लैपटॉप समेत कई आपत्तिजनक सामग्रियां जब्त की है। কমপ্লেইন পাইছিলোঁ এগৰাকী ভিক্টিমৰ পৰা। তেওঁৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ড আছে, সেই ইউজ কৰি পেলাই কোনোবা এটা ফোন নাম্বাৰেৰে তেওঁৰ নামত বহু টকাৰ লোন লৈছে। প্ৰাথমিক তদন্ত আমি অব্যাহত ৰাখিলোঁ। অব্যাহত ৰাখি পেলাই আমি গোটেইখিনি যিখিনি আমাৰ টেকনিকেল কথা আছিলে সেইবোৰ বস্তু আমি সব চালি জাৰি চালোঁ। সেই যিটো ছাছপেক্টেড মোবাইল নাম্বাৰ আছিলে যোৱাকালি ৰাতি আমি ডিটেইন কৰিলোঁ আৰু ইতিমধ্যে মোবাইলৰ গৰাকীকো আমি ডিটেইন কৰি থৈছোঁ, এগৰাকী মহিলা হয়। আৰু তেওঁ খোজপোচ কৰোঁতে আমি গোটেই কথাখিনি গম পালোঁ যে তেওঁৰ হাজবেণ্ডে এই গোটেই কামটো কৰিছে। তেওঁৰ ঘৰৰ পৰা প্ৰায় 113খন আমি চিম কাৰ্ড উদ্ধাৰ কৰিছোঁ, 17খন পান কাৰ্ড আমি উদ্ধাৰ কৰিছোঁ। যি পান কাৰ্ডত এই যিজন ব্যক্তি আছে, এই ব্যক্তিজনে হ'ল মূল একিউজ। তেওঁৰ নাম হ'ল সিৰাজুল ইছলাম।